নমস্কাৰ প্ৰিয় দৰ্শক, ভাৰত এখন হিন্দু ৰাষ্ট্ৰ, এই মন্তব্য আৰ এছ এছৰ মুৰব্বী মহন ভাগৱত। তেওঁ এই মন্তব্য পূৰ্বতেও কৰিছিল আৰু এতিয়াও কৰিছে আৰু এই মন্তব্যই সংবাদ শিৰোনাম দখল কৰিছে। তেওঁ কৈছে এই যি কথা, এই কথা ভাৰতবৰ্ষত সকলোৱে গ্ৰহণ কৰি লৈছে আৰু একাংশই গ্ৰহণ কৰা নাই ৰাজনৈতিক মুনাফা আদায় কৰিবলৈ। অর্থাৎ যিসকলে গ্রহণ করা নাই তেওঁলোকে রাজনৈতিক মুনাফা আদায় করেছে গ্রহণ নকৰি। তেওঁ লগতে কৈছে আদর্শগতভাবে সকলো ভারতীয় হিন্দু আৰু সকলো হিন্দু ভারতীয়। হিন্দু যি সংস্কৃতি, হিন্দু হিন্দু যি সভ্যতা, সেই সভ্যতার লগত প্রতিজন ভারতীয় প্রত্যক্ষভাবে জড়িত আৰু প্রতিজন ভারতীয় যি এনসিস্ট্রি, যি পূর্বপুরুষ, সেই পূর্বপুরুষও হিন্দু। আৰু তারপরাই কব পৰা যায় ভারতবর্ষৰ সকলো লোক হিন্দু, যি ধৰ্মৰে নহওক, যি উপাসনা পন্থাৰে নহওক, সকলো লোক হিন্দু আৰু ভাৰতবৰ্ষ এখন হিন্দু ৰাষ্ট্ৰ। এই কথা মোহন ভাগৱতৰ। আৰু গুৱাহাটীলৈ আহি তেওঁ এখন সভাত সম্বোধন কৰি কৈছে আমি ইণ্ডিয়া ক'বলৈ এৰি দিব লাগে, আমাৰ দেশখনৰ নাম ভাৰত। আজিৰ পৰা নহয়, বহু হাজাৰ, চাৰি হাজাৰ, পাঁচ হাজাৰ বছৰ পূৰ্বৰ পৰাই এই ভূখণ্ড ভাৰত নামেৰে জনাজাত, ভাৰত বুলি সকলোৱে কয়। গতিকে আমিও আজিৰ তাৰিখত এই ভূখণ্ডখনক ইণ্ডিয়া নকৈ ভাৰত বুলি ক'বলৈ আৰম্ভ কৰিব লাগে। উদাহৰণস্বৰূপে পৃথিৱীৰ এনে কোনো দেশ নাই যিবোৰ দেশৰ গ্ৰহণযোগ্য দুটা নাম, কেৱল ভাৰতৰে তেনেধৰণৰ দুটা নাম, ইণ্ডিয়া আৰু ভাৰত। আমি ইণ্ডিয়া নামটো পৰিহাৰ কৰি পশ্চিমৰ দেশে দিয়া, ইংলেণ্ডে দিয়া বা পশ্চিমৰ লোকসকলে দিয়া ভাৰত ইণ্ডিয়া নামটো পৰিহাৰ কৰি আমাৰ দেশৰ নাম ভাৰত কৰিব লাগে। তেওঁ লগতে কৈছে যোগাসনে ভাৰতবৰ্ষৰ যোগাসনে সমগ্ৰ বিশ্বক কানেক্ট কৰিছে, সংযোগ কৰিছে, একত্ৰিত কৰিছে এক প্ৰকাৰৰ। আৰু তেওঁ আহ্বান জনাইছে পিতৃ মাতৃক, সন্তানক যাতে ভাৰতীয় সভ্যতা, অৰ্থাৎ হিন্দু সভ্যতা, হিন্দু সংস্কৃতি, হিন্দু পৰম্পৰা, হিন্দু ফেমিলি ভেলিউজসমূহ শিকাব লাগে। এয়া আৰ এছ এছৰ মোহন ভাগৱতৰ কথা, শিৰোনাম দখল কৰিছে এই বাতৰিয়ে। সেইকাৰণে এই বাতৰি আমি আজি বিশ্লেষণৰ কাৰণে লৈ আহিলোঁ, আপোনালোকক কিছু কথা ক'ব বিচাৰিম। ভাৰতবৰ্ষ এখন হিন্দু ৰাষ্ট্ৰ বুলি কৈছেই মোহন ভাগৱতে। কথাটো হৈছে ভাৰতবৰ্ষত যিসকল মুছলমান সম্প্ৰদায়ৰ লোক আছে, প্ৰায় 14% যদি আমি ধৰি লওঁ ভাৰতবৰ্ষত মুছলমান সম্প্ৰদায়ৰ লোক আছে, তেওঁলোকৰ 85% পচমণ্ডা মুছলমান বুলি ক'ব খোজে বহুতে। স্বচ্ছৰ কমিটিৰ ৰিপৰ্টতো কিছু পৰিসংখ্যা আগবঢ়োৱা আছিল। যিহেতু ধৰ্মৰ ভিত্তিত আমাৰ দেশত জনগণনা নহয়, লোকপিয়ল নহয়, গতিকে যদিও 14% মুছলমান আছে বা হিন্দু ইমান শতাংশ হিন্দু আছে, এই কথা আমি সকলোৱে জানো, চেঞ্চাছৰ পৰা ওলাই পৰে। কিন্তু জাতিগত যিহেতু চেঞ্চাছ নহয়, সেইকাৰণে আমি কোন জাতিৰ লোক কিমান আছে সেই কথা আমি সঠিককৈ গম পোৱাটো ভাৰতবৰ্ষত সহজ নহয়। এতিয়া যদি মুছলমানসকলৰ কথা কওঁ, মই কৈছোঁৱেই 14% যদি ভাৰতবৰ্ষত মুছলমান আছে বুলি ধৰি লওঁ, বা তাতকৈ কিছু বেছি মুছলমান ভাৰতবৰ্ষত থাকিব পাৰে, তেওঁলোকক তিনিটা কেটেগৰীত ভাগ কৰা হৈছে। আশ্ৰফ, আজলফ আৰু আৰ্জল, এই তিনিটা কেটেগৰীৰে বিশ্লেষণ স্বচ্ছৰ কমিটিত উল্লেখ আছে। আশ্ৰফসকল হৈছে সেইসকল মুছলিম যিসকল মুছলমান ভাৰতলৈ আৰবৰ পৰা বা পাৰস্যৰ পৰা বা তুৰ্কীৰ পৰা আহিছিল বা তুৰস্কৰ পৰা আহিছিল, সেইসকল মুছলমান, অৰ্থাৎ বাহিৰৰ পৰা আহিছিল। নতুবা আশ্ৰফসকল সেইসকল মুছলমান যিসকল মুছলমানলৈ কনভাৰ্ট হোৱাৰ আগতে উচ্চ বৰ্ণৰ হিন্দু আছিলে। তাৰপিছত আহিলে আজলফ। আজলফসকল হ'ল উচ্চ বৰ্ণৰ নহয়, নিম্ন বৰ্ণৰ নহয়, মধ্য বৰ্ণৰ যিসকল হিন্দু আছিল তেওঁলোকক আজলাফ মুছলমানত শ্ৰেণীভুক্ত কৰা হৈছে। তাৰপিছত আহিলে আৰ্জল। আৰ্জলসকল হৈছে সেইসকল মুছলমান যিসকল নিম্ন বৰ্ণৰ হিন্দু ধৰ্মত যেতিয়া তেওঁলোক আছিলে, নিম্ন বৰ্ণৰ আছিল, হিন্দুৰ পৰা কনভাৰ্ট হৈ মুছলমান হ'লগৈ। অৰ্থাৎ আৰ্জলসকল হিন্দুসকলৰ এছ চি বুলি ক'ব পৰা যায়, আজলফসকল অ' বি চি বুলি ক'ব পৰা যায়, যি প্ৰক্ৰিয়া হিন্দু ধৰ্মত বিৰাজমান, আৰু আশ্ৰফসকল উচ্চ বৰ্ণৰ লোকসকল বুলি ক'ব পৰা যায়। কিন্তু ভাৰতবৰ্ষত যিসকল মুছলমান আছে, বহুতে ক'ব খোজে বা আৰ এছ এছৰ লোকসকলে ক'ব খোজে, ভাৰতবৰ্ষৰ তাৰ অধিকাংশই 85-90% মুছলমানেই হিন্দুৰ পৰা কনভাৰ্ট হোৱা। আৰু অনুৰূপ ধৰণে পাকিস্তানৰ মুছলমানসকলো পূৰ্বৰ হিন্দু ধৰ্মৰ পৰা মুছলমানলৈ কনভাৰ্ট হোৱা বুলি ক'ব একাংশই খোজে বা বহু বুৰঞ্জীবিদে কয়, বা বাংলাদেশৰ মুছলমানসকলো সেই অনুৰূপ ধৰণে কনভাৰ্ট হোৱা। হিন্দু ধৰ্মত যিধৰণে বৰ্ণ বৈষম্য আছিল, বৰ্ণ বৈষম্যৰ পৰা মুক্তি পাবলৈ
ইসলাম ধর্ম গ্রহণ তেওঁলোকে কৰিছিলে কালক্রমত বা সময়ৰ বিভিন্ন কালখণ্ডত তেওঁলোকে ইসলাম ধর্ম গ্রহণ কৰিছিল বা ইসলাম ধর্ম প্রচারৰ কাৰণে যিবোৰ ধর্মগুরু আহিছিলে পারস্যৰ পৰা বা আৰবৰ পৰা বা তুৰস্কৰ পৰা সেই ধর্মগুরুসকলৰ প্রভাৱতো অসমেই হওক বা ভারতবর্ষৰ বিভিন্ন প্রান্তত বর্তমানৰ বাংলাদেশ বা পাকিস্তানেই হওক বহু লোকে ইসলাম ধর্ম গ্রহণ কৰিছিল আৰু সেই সূত্রে ভারতবর্ষত আজিৰ তাৰিখত 14% ইসলাম ধর্মৰ লোক যিহেতু তেওঁলোক কনভার্টেড ইসলাম মুসলিম গতিকে তেওঁলোকৰ পূৰ্বজ বা তেওঁলোকৰ যি এনচেষ্ট্ৰি সেই এনচেষ্ট্ৰিত হিন্দু ৰুটটো হিন্দু ধৰ্মৰ শিপা বা সনাতনী ধৰ্মৰ শিপা পোৱা যায় আৰু এই যুক্তিৰ পৰাই মোহন ভাগৱতে ক'ব বিচাৰিছে যে ভাৰতবৰ্ষৰ সকলো লোক হিন্দু তেওঁলোকৰ উপাসনাৰ পন্থা যিয়ে হওক ঈশ্বৰ প্ৰাপ্তিৰ তেওঁলোকৰ যি পথ সেই পথ যিয়ে হওক কিন্তু তেওঁলোক হিন্দু লোক তেওঁলোকৰ যি সভ্যতা তেওঁলোকৰ যি সংস্কৃতি তেওঁলোকৰ যি জীৱনশৈলী সেয়া হৈছে হিন্দুৰ সভ্যতা হিন্দুৰ জীৱনশৈলী বা হিন্দুৰ সংস্কৃতি আৰু তেওঁলোকৰ পূৰ্বপুৰুষ সকলোৰে পূৰ্বপুৰুষ হিন্দু গতিকে ভাৰতবৰ্ষত সকলো লোক হিন্দু সেয়া মুছলমানেই হওক বা খ্ৰীষ্টানেই হওক এই যুক্তি আৰ এছ এছৰ মুৰব্বী মোহন ভাগৱতৰ কিন্তু এই যুক্তি কংগ্ৰেছৰ নেতৃত্বই কংগ্ৰেছৰ একাংশ নেতাই বা এন চি পিৰ বহু একাংশ নেতাই গ্ৰহণযোগ্য বুলি কোৱা নাই বা তেওঁলোকে এই যুক্তি গ্ৰহণ কৰা নাই তেওঁলোকে ভাৰত তেওঁলোকৰ মতে ভাৰত এখন বৈচিত্ৰতাপূৰ্ণ দেশ ভাৰতৰ বিচিত্ৰতা হৈছে ইয়াত থকা বহু ধৰ্মৰ লোক বহু ভাষিক লোক বহু সংস্কৃতিৰ লোক ইত্যাদি ইত্যাদি বিচিত্ৰতাৰ মাজত অনৈক্যৰ মাজত ঐক্যই হৈছে ভাৰতবৰ্ষৰ ফাউণ্ডেশ্যন ভাৰতবৰ্ষৰ মূলমন্ত্ৰ বা আইডিয়া অফ ইণ্ডিয়া এয়া কংগ্ৰেছ আৰু অন্যান্য দলসমূহৰ কথা কিন্তু আৰ এছ এছৰ মুৰব্বীগৰাকীৰ কথাটো হৈছে ভাৰতবৰ্ষৰ সকলো লোক হিন্দু তেওঁলোকৰ কোনোবা কাৰোবাৰ যদি মুছলমান সম্প্ৰদায় তেওঁলোকৰ উপাসনাৰ পদ্ধতিটোহে পন্থাটোহে পৃথক তেওঁ হিন্দু ধৰ্ম হিন্দু সংস্কৃতিৰ হিন্দু সভ্যতাৰে এটা অবিচ্ছেদ্য অংশ এতিয়া কথাটো হৈছে যদিহে ভাৰতবৰ্ষ এখন হিন্দু ৰাষ্ট্ৰ সেইমতেই সেইধৰণে সাংস্কৃতিকভাৱে ভাৰতবৰ্ষ এখন যদি হিন্দু ৰাষ্ট্ৰ সেইধৰণে ভাৰতবৰ্ষক হিন্দু ৰাষ্ট্ৰৰ সাংবিধানিক মৰ্যাদাৰ প্ৰয়োজন আছেনে নাই বা ভাৰতবৰ্ষক সাংবিধানিকভাৱে হিন্দু ৰাষ্ট্ৰ ঘোষণা কৰাৰ অৱকাশ আছেনে নাই বা প্ৰয়োজনীয়তাৰ কথা ক'বলৈ নাযাওঁ সেয়া কৰিব পৰা যায়নে নাই সেই কথাৰ সাংবিধানিক কিছু বিশ্লেষণ আগবঢ়াবলৈ চেষ্টা কৰিম আৰ এছ এছে বিভিন্ন সময়ত যি অখণ্ড ভাৰতৰ কথা কৈ থাকে সেয়া যদি বিশ্লেষণ কৰা হয় যদি অকণমান আলোকপাত কৰিবলৈ চেষ্টা কৰোঁ ভাৰতবৰ্ষৰ আৰ এছ এছৰ লোকসকলে যি হিন্দু সভ্যতাৰ কথা কয় সেই হিন্দু সভ্যতাৰ প্ৰভাৱ তেওঁলোকে আফগানিস্তানৰ পৰা পশ্চিমৰ আফগানিস্তানৰ পৰা সুদূৰ আফগানিস্তানৰ পৰা পূৰ্বৰ ইণ্ডোনেছিয়া লৈকে বিস্তৃত বুলি ক'ব খোজে বা তাৰ প্ৰমাণ এতিয়াও ইণ্ডোনেছিয়াৰ লোকসকলে পালন কৰা কিছু জীৱনশৈলীত বা আফগানিস্তানত পোৱা কিছু ধ্বংসাৱশেষত পোৱা যায় সেই কথা বিভিন্ন বুৰঞ্জীবিদে ইতিমধ্যে প্ৰমাণ কৰি থৈ গৈছে বা বিভিন্ন কিতাপ পত্ৰ তেওঁলোকে লিখি থৈ গৈছে কিন্তু আধুনিক যুগত যিহেতু প্ৰতিখন দেশ ভাগ ভাগ হৈ পৰিল ইণ্ডোনেছিয়াত সংখ্যাগৰিষ্ঠ মুছলমান সম্প্ৰদায়ৰ লোক আফগানিস্তান এখন ইছলামিক ৰিপাব্লিক পাকিস্তান এখন ইছলামিক দেশ মুছলমান সম্প্ৰদায়ৰ দেশ সংখ্যাগৰিষ্ঠ লোকৰ দেশ বাংলাদেশ এখন মুছলমান সংখ্যাগৰিষ্ঠৰ দেশ গতিকে এই পূৰ্বৰ সেই ধাৰণাটো এতিয়া কিমান প্ৰযোজ্য হ'ব যদি আমি আফগানিস্তান পাকিস্তান এইফালে বাংলাদেশ ম্যানমাৰ পূৰ্বৰ বাৰ্মা অৰ্থাৎ শ্যাম দেশ বা সুদূৰ ইণ্ডোনেছিয়াক টানি আনো সেই পূৰ্বৰ ধাৰণাটো আজিৰ তাৰিখত কিমান প্ৰযোজ্য হ'ব সেয়া সাউতকৈ কৈ দিব পৰা নাযায় কিন্তু বৰ্তমানৰ যিখন ভাৰতভূমি ভাৰত ভূখণ্ড যিখনক ইণ্ডিয়া বুলি কোৱা হয় ৰিপাব্লিক অফ ইণ্ডিয়া সেই ভূখণ্ডত হিন্দু ৰাষ্ট্ৰ কৰিব পৰা যায়নে সাংবিধানিকভাৱে এইটো ডাঙৰ প্ৰশ্ন এই ডিবেটটো বহুদিনৰ পৰা স্বাধীনতাৰ পিছৰ পৰা ভাৰতবৰ্ষত চলি আহিছে ভাৰতবৰ্ষ এখন ধৰ্ম নিৰপেক্ষ দেশ সংবিধানৰ যি প্ৰস্তাৱনাত উল্লেখ আছে ভাৰতবৰ্ষ এখন ধৰ্মনিৰপেক্ষ দেশ ধৰ্মনিৰপেক্ষ শব্দটো প্ৰস্তাৱনাত উল্লেখ আছে প্ৰথম কথা আৰু দ্বিতীয় কথা ভাৰতবৰ্ষৰ কোনো ধৰণৰ ষ্টেট ৰিলিজন নাই সংবিধানে ভাৰতবৰ্ষত সংবিধানে ধৰ্মৰ কোনো কথা উল্লেখ কৰা নাই আৰু দেশ যি পৰিচালনাৰ প্ৰক্ৰিয়াত ধৰ্মক কোনো স্থান সংবিধানে প্ৰদান কৰা নাই কিন্তু মন কৰিব যদি বাংলাদেশৰ যদি কথা ক'বলৈ যোৱা যায় বা পাকিস্তানৰ উদাহৰণ মই যদি দিওঁ পাকিস্তানত 1956 যিখন সংবিধান তেওঁলোকে গ্ৰহণ কৰিছিলে প্ৰণয়ন কৰাৰ পিছত যি সংবিধান তেওঁলোকে গ্ৰহণ কৰিছিলে ৰেটিফাই কৰিছিলে বা শপত লৈছিল সেই সংবিধানৰ গণ্ডীৰ মাজেৰে তেওঁলোক পৰিচালিত হ'ব সেই সংবিধানখনত কিন্তু ইছলামিক পাকিস্তান এখন ইছলামিক কাণ্ট্ৰি সেই কথা স্পষ্ট কৰি দিয়া আছিলে আৰু সেই পাকিস্তানৰ যিহেতু ষ্টেট ৰিলিজন দেশৰ ধৰ্ম বা
বা রাষ্ট্রখনৰ ধৰ্ম ৰাষ্ট্ৰধৰ্ম ইছলাম হ'ব গতিকে বহু অন্য নিয়মো বান্ধি দিয়া হৈছিল বা অন্য আইনো গৃহীত কৰা হৈছিল বা সংবিধানৰ অন্য বহুকেইটা অনুচ্ছেদ উল্লেখ কৰা হৈছিল তাৰে অন্যতম দুটা তিনিটা অনুচ্ছেদৰ কথা ক'বলৈ ওলাইছোঁ পাকিস্তানত যদি ৰাষ্ট্ৰপতি কোনোবা হ'ব বিচাৰে তেওঁ ইছলাম ধৰ্মৰ লোক হ'বই লাগিব মুছলমান লোক হোৱাটো বাধ্যতামূলক পাকিস্তানত যদি কোনোবা ৰাষ্ট্ৰপতি হ'ব বিচাৰে তেওঁ ইছলাম ধৰ্মৰ লোক হোৱাটো বাধ্যতামূলক অৰ্থাৎ পাকিস্তানত হিন্দু ধৰ্মৰ এজন লোক ৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰী হ'ব নোৱাৰে তাৰ অনুৰূপ ধৰণে পাকিস্তানৰ প্ৰতিখন স্কুলতে প্ৰতিখন বিদ্যালয়তে কোৰাণ পঢ়ুৱাব লাগিব কোৰাণৰ জ্ঞান দিব লাগিব এনেধৰণৰ নিয়মবোৰ পাকিস্তানত প্ৰযোজ্য কাৰণ পাকিস্তান এখন ইছলামিক কাণ্ট্ৰি সংবিধানে মৰ্যাদা প্ৰদান কৰিছে সেই ধৰ্মটোক গতিকে পাকিস্তানৰ প্ৰতিটো কথাই বা পাকিস্তানৰ যিবোৰ পিনেল কোড আছে পাকিস্তান পিনেল কোড PPC সেইসমূহো যাতে মিলি থাকে সামঞ্জস্য থাকে কোৰাণত উল্লেখ কৰা কথাখিনিৰ সৈতে বা শ্বৰিয়ত লত উল্লেখ কৰা কথাখিনিৰ সৈতে যাতে সামঞ্জস্য থাকে সেয়াও পৰীক্ষা নিৰীক্ষা কৰি সামঞ্জস্য নথকা আইনবোৰ পৰিহাৰ কৰা হ'ব পৰিহাৰ কৰা হৈছে বা সামঞ্জস্য থকা আইনবোৰ তেওঁলোকে গ্ৰহণ কৰিছে বাংলাদেশকো যদিও বাংলাদেশৰ জন্মৰ সময়ত বাংলাদেশ এখন ধৰ্মনিৰপেক্ষ দেশ আছিলে কিন্তু 1988 চনত যেতিয়া বাংলাদেশত সামৰিক শাসন চলি আছিল জেনেৰেল জিয়া উৰ ৰেহমানৰ নেতৃত্বত জেনেৰেল জিয়াউল হক হৈছে পাকিস্তানৰ সামৰিক মুৰব্বী পাকিস্তানৰ ৰাষ্ট্ৰপতি পাকিস্তানৰ মুৰব্বী আৰু জেনেৰেল জিয়াউৰ ৰহমান বাংলাদেশৰ মুৰব্বী সামৰিক অভ্যুত্থানৰ যোগেদি বাংলাদেশৰ মুৰব্বী হৈছিলে গতিকে তেওঁৱে পাকিস্তানক বাংলাদেশক ইছলামিক ষ্টেট হিচাপে ঘোষণা কৰিছিলে আৰু বাংলাদেশতো সেই তেনেধৰণৰ নিয়মসমূহ প্ৰযোজ্য এতিয়া যিহেতু ভাৰতবৰ্ষৰ সংবিধানত কোনো ধৰ্মৰ কথা উল্লেখ নাই আৰু ভাৰতবৰ্ষত প্ৰতিটো ধৰ্মকে সমদৃষ্টিৰে চোৱা হৈছে বা ভাৰতবৰ্ষৰ প্ৰতিজন ব্যক্তিক নিজৰ ধৰ্ম ৰাইট টু ৰিলিজন নিজৰ ধৰ্ম পালন কৰাৰ সম্পূৰ্ণ অধিকাৰ দিয়া হৈছে আৰু সেয়া মৌলিক অধিকাৰ অৰ্থাৎ ভাৰতবৰ্ষত প্ৰতিজন মানুহে নিজৰ যি ধৰ্ম যি উপাসনাৰ পন্থা সেই উপাসনাৰ পন্থা প্ৰফেছ কৰাত বা সেই উপাসনাৰ পন্থা গ্ৰহণ কৰাত কোনো ধৰণৰ বাধা নাই আৰু সেই কাম তেওঁ নিজৰ ধৰ্মটো পালন কৰাটো তেওঁৰ মৌলিক অধিকাৰ আৰু অনুৰূপ ধৰণে যিসকল সংখ্যালঘু লোক মুছলমান সম্প্ৰদায়ৰ লোকসকল বা খ্ৰীষ্টিয়ান ধৰ্মৰ লোকসকল তেওঁলোককো সংবিধানে কিছু বিশেষ অধিকাৰ প্ৰদান কৰিছে আৰ্টিকল 25 অনুচ্ছেদ 28 সংখ্যালঘু লোকসকলক বিশেষ অধিকাৰ প্ৰদান কৰিছে আৰু সংবিধানত আন বহু অনুচ্ছেদ আছে যি অনুচ্ছেদে আন ধৰ্মৰ লোকসকলক বিশেষ কিছু অধিকাৰ প্ৰদান কৰিছে আৰ্টিকল 25 নিজৰ ধৰ্ম যি পালন কৰাৰ যি অধিকাৰ সেই অধিকাৰ সুনিশ্চিত কৰিছে আৰ্টিকল 26 ধৰ্মীয় পৰিক্ৰমাসমূহ পৰিচালনা কৰাৰ যি অধিকাৰ সেই অধিকাৰ সুনিশ্চিত কৰিছে অনুচ্ছেদ 27 ধৰ্মটোৰ উত্তৰণৰ কাৰণে যদি ডনেটো কৰাৰ প্ৰয়োজন আছে পইচা কাৰোবাক দান দিয়াৰ প্ৰয়োজন আছে সেই দানকো বৈধ ঘোষণা কৰিছে বা দান প্ৰদান কৰাৰ প্ৰক্ৰিয়াটোক সুনিশ্চিত কৰিছে আৰ্টিকল 28 অনুচ্ছেদ 28 শিক্ষা অনুষ্ঠানসমূহত ধৰ্মীয় উপাসনাৰো অনুমোদন প্ৰদান কৰিছে গতিকে এইসমূহ বিশেষ অনুচ্ছেদৰ যোগেদি ভাৰতবৰ্ষৰ সংখ্যালঘু লোকসকলক তেওঁলোকৰ ধৰ্মপ্ৰচাৰত কিছু বিশেষ অধিকাৰ প্ৰদান কৰা হৈছে আৰু সমান্তৰালকৈ ৰাজ্যৰ বা দেশৰ যি ৰাজনীতি বা দেশৰ গণতন্ত্ৰ বা দেশ পৰিচালনাৰ কাৰণে যিসমূহ নিয়ম সেই নিয়মসমূহত কোনো ধৰণৰ ধৰ্মৰ স্থান নাই ভাৰতবৰ্ষত প্ৰতি ভোটাধিকাৰ প্ৰতিটো ধৰ্মৰ লোকৰ আছে প্ৰতিটো ধৰ্মৰ লোকে নিৰ্বাচিত হৈ সংসদ হ'ব পাৰে সাংসদ হ'ব পাৰে বিধায়ক হ'ব পাৰে প্ৰতিটো ধৰ্মৰ লোকে নিৰ্বাচিত হৈ প্ৰধানমন্ত্ৰী হ'ব পাৰে ৰাষ্ট্ৰপতি হ'ব পাৰে ভাৰতবৰ্ষৰ উদাহৰণ আছে ইছলাম ধৰ্মৰ লোক ৰাষ্ট্ৰপতি হোৱাৰ বা অন্যান্য বহু উদাহৰণ তেনেধৰণৰ ভাৰতবৰ্ষত আছে ধৰ্মই ভাৰতবৰ্ষৰ কোনো লোকক ষ্টেটক্ৰাফ্টত বাধা প্ৰদান নকৰে গতিকে তেনেস্থলত সাংবিধানিকভাৱে ভাৰতবৰ্ষক হিন্দু ৰাষ্ট্ৰ হিচাপে ঘোষণা কৰাৰ অৱকাশ আছেনে নাই বা প্ৰয়োজনীয়তা আছেনে নাই ইয়াত আৰু লাৰ্জাৰ ডিবেটৰ আৰু আলোচনাৰ প্ৰয়োজন আৰু যদি মই ধৰ্মনিৰপেক্ষৰ কথা কওঁ 1950 চনত যেতিয়া সংবিধানখন গৃহীত হৈছিলে সংবিধানখন আমি গ্ৰহণ কৰিছিলোঁ তেতিয়া কিন্তু ধৰ্মনিৰপেক্ষ শব্দটো প্ৰস্তাৱনাত উল্লেখ কৰা হোৱা নাছিলে পৰৱৰ্তী সময়ত 1976 চনত ইন্দিৰা গান্ধীয়ে যেতিয়া জৰুৰীকালীন অৱস্থাৰ ঘোষণা কৰিছিল তেতিয়া সংবিধানৰ 42তম সংশোধনী গতাই 42 সংখ্যক সংশোধনী গতাই সংখ্যাগৰিষ্ঠ শব্দটো
ধৰ্মনিৰপেক্ষ শব্দটো প্ৰস্তাৱনাত সংযোজিত কৰা হৈছিল আৰু ভাৰতবৰ্ষ এখন ধৰ্মনিৰপেক্ষ দেশ এই কথা প্ৰস্তাৱনাৰ যোগেদি পুনৰ সুনিশ্চিত কৰা হৈছিল সেই অনুচ্ছেদবোৰতো আছেই বিভিন্ন ধৰ্মৰ লোকক সুৰক্ষা প্ৰদান কৰাৰ যিসমূহ সংবিধানৰ অনুচ্ছেদ সেইসমূহ আছেই তাৰ সমান্তৰালকৈ ভাৰতবৰ্ষ এখন যে ধৰ্মনিৰপেক্ষ দেশ সেই কথা পুনৰ সুনিশ্চিত কৰা হৈছিল ইন্দিৰা গান্ধীয়ে কৰিছিল 1976 চনত যদিও পিছত মোৰাৰজী দেশাই চৰকাৰ আহোঁতে 42 সংখ্যক সংশোধনীৰ বহু নিয়ম আঁতৰোৱা হৈছিল কিন্তু 42 সংখ্যক সংশোধনীৰ এই বিশেষ নিয়মটো ধৰ্মনিৰপেক্ষ শব্দটো সংবিধানত সন্নিৱিষ্ট কৰাৰ প্ৰস্তাৱনাত সন্নিৱিষ্ট কৰাৰ প্ৰক্ৰিয়াটোক আঁতৰাব পৰা নগ'ল গতিকে প্ৰস্তাৱনাত ধৰ্মনিৰপেক্ষ শব্দটো বিৰাজমান হৈ থাকিলে আজিও বিৰাজমান আৰু আৰু মই আৰু দুটা কথা ক'ব লাগিব আৰু 3 বছৰ আগুৱাই যাব লাগিব অন্য এটা পইণ্ট এই সময়ত আপোনালোকৰ সন্মুখত লৈ আনিবলৈ অন্য এটা কথা বিশ্লেষণ কৰিবলৈ 3 বছৰমান আগলৈ যাব লাগিব 1973 চনলৈ যাব লাগিব 1973 চনত উচ্চতম ন্যায়ালয়ত কেশৱানন্দ ভাৰতী বনাম কেৰালা ৰাজ্য শীৰ্ষক এক গোচৰত বেচিক ষ্ট্ৰাকচাৰ সন্দৰ্ভত এটা ৰায় প্ৰদান কৰি থৈছে বেচিক ষ্ট্ৰাকচাৰ হৈছে সংবিধানৰ এনে কিছু অংশ যি অংশসমূহক পৰিৱৰ্তন কৰিব পৰা নাযায় 13 জনীয়া এখন সাংবিধানিক বিচাৰপীঠে এক বিশেষ ৰায় দি থৈ দিছে যি ৰায় আজিৰ তাৰিখত এক হিষ্টৰিক ৰায় বুলি ক'ব পাৰি ঐতিহাসিক ৰায় বুলি ক'ব পাৰি এক ৰায় দি থৈছে যি ৰায় অনুসৰি সংবিধানৰ কিছু অংশ যাক বেচিক ষ্ট্ৰাকচাৰ বুলি সেই সাংবিধানিক বিচাৰপীঠে কৈছে বেচিক ষ্ট্ৰাকচাৰক সংসদৰ মজিয়াত আইন প্ৰণয়ন কৰি পৰিৱৰ্তন কৰিব পৰা নাযায় কিন্তু বেচিক ষ্ট্ৰাকচাৰ কি হ'ব সেই কথা সেই সংজ্ঞা তাৰ সংজ্ঞা কিন্তু সেই ৰায়দানত প্ৰদান কৰা হোৱা নাছিল সময় সাপেক্ষে যেতিয়াই উচ্চতম ন্যায়ালয় মজিয়ালৈ গোচৰবোৰ গৈছে তেতিয়াই বেচিক ষ্ট্ৰাকচাৰ কিবা এটা বিষয় বা কিবা এটা সংবিধানৰ অংশ হয়নে নহয় সময়ে সময়ে উচ্চতম ন্যায়ালয়ে নিৰ্ধাৰিত কৰি আহিছে আৰু সেই নিৰ্ধাৰিত কৰাৰ প্ৰক্ৰিয়াৰ যোগেদিয়েই আমাৰ যি ফাণ্ডামেণ্টেল ৰাইটছ মৌলিক অধিকাৰ সেই অধিকাৰ বেচিক ষ্ট্ৰাকচাৰ অন্তৰ্ভুক্ত হৈছে আৰু প্ৰস্তাৱনাৰ যি ধৰ্মনিৰপেক্ষ শব্দটো বা ধৰ্ম ভাৰতৰ সংবিধানৰ যি ধৰ্মনিৰপেক্ষ চৰিত্ৰ সেই চৰিত্ৰও বেচিক ষ্ট্ৰাকচাৰত অন্তৰ্ভুক্ত হৈছে কেতিয়া অন্তৰ্ভুক্ত হৈছে 1993-92 চনত যেতিয়া এছ আৰ বোমায়ে বনাম ইউনিয়ন অফ ইণ্ডিয়াৰ গোচৰৰ ৰায় প্ৰদান কৰিছিলে এখন সাংবিধানিক বিচাৰপীঠে সেই বিচাৰপীঠখনে ধৰ্মনিৰপেক্ষ চৰিত্ৰটোক বেচিক ষ্ট্ৰাকচাৰৰ অংশ বুলি অভিহিত কৰিছিলে গতিকে বেচিক ষ্ট্ৰাকচাৰত যিহেতু ধৰ্মনিৰপেক্ষ চৰিত্ৰ সংবিধানৰ সোমাই আছে গতিকে ধৰ্মনিৰপেক্ষ চৰিত্ৰটোক সংসদৰ মজিয়াত আইন প্ৰণয়ন কৰি পৰিৱৰ্তন কৰিব পৰা নাযাব বহুতে কয় ইন্দিৰা গান্ধীয়ে যদি সংবিধানত ধৰ্মনিৰপেক্ষ সোমোৱাইছিল সংবিধানৰ সংশোধনী গতাই অৰ্থাৎ সংসদৰ মজিয়াত এখন আইন গৃহীত কৰি অনুৰূপ ধৰণে সংসদৰ মজিয়াত আইন গৃহীত কৰি ধৰ্মনিৰপেক্ষ শব্দটো আঁতৰাব পৰা কিয় নাযায় বা হিন্দু শব্দটো অন্তৰ্ভুক্ত কৰিব হিন্দু ৰাষ্ট্ৰ শব্দটো অন্তৰ্ভুক্ত কৰিব পৰা কিয় নাযায় সংসদৰ মজিয়াত এখন আইন গৃহীত কৰি সেই শব্দটো অন্তৰ্ভুক্ত হিন্দু ৰাষ্ট্ৰ শব্দটো প্ৰস্তাৱনাত অন্তৰ্ভুক্ত কৰিব পৰা কিয় নাযায় এই প্ৰশ্ন বিভিন্নজনে উত্থাপন কৰে পৰা নোযোৱাৰ অন্তৰ্ভুক্ত কৰিব নোৱাৰাৰ কাৰণটোৱে হৈছে বেচিক ষ্ট্ৰাকচাৰ জাজমেণ্ট যি জাজমেণ্টৰ যোগেদি সংবিধানৰ কিছু অংশক এনে মৰ্যাদা দিয়া আছে সেই এনে কিছু মৰ্যাদা দিয়া আছে যি মৰ্যাদাক সংসদৰ মজিয়াত এখন আইন প্ৰণয়ন কৰি আঁতৰাব পৰা নাযায় সেয়াই হৈছে থূলমূল কথা আৰ এছ এছৰ মুৰব্বী মোহন ভাগৱতে ভাৰতবৰ্ষ এখন হিন্দু ৰাষ্ট্ৰ সাংস্কৃতিকভাৱে বুলি ক'ব পাৰে কিন্তু সাংবিধানিক ইয়াৰ স্বীকৃতিৰ প্ৰয়োজনৰ স্বীকৃতি প্ৰদানৰ কিছু জটিলতা আছে 13 জন জাজৰ এখন বিচাৰপীঠে যিহেতু তেনেধৰণৰ ৰায় প্ৰদান কৰিছে অনাগত সময়ত 13 জনতকৈ অধিক বিচাৰপীঠৰ এখন সাংবিধানিক বিচাৰপীঠে যদি সেই ৰায়ক আঁতৰায় বা সেই ৰায়ক নাল এণ্ড ভইড বুলি কয় বা সেই ৰায় নাকচ কৰে তেতিয়া তেনেধৰণৰ অৱকাশ আহিব পাৰে কিন্তু প্ৰক্ৰিয়াটো যথেষ্ট জটিল হ'ব গতিকে প্ৰিয় দৰ্শক এয়াই আছিল কিছু বিশ্লেষণ হিন্দু ৰাষ্ট্ৰৰ মোহন ভাগৱতৰ মন্তব্যৰ পৰা এই বিশ্লেষণ কৰিবলৈ অৱকাশ পালোঁ এই বিশ্লেষণ কেলে পালে আপোনালোকে জনাব কিবা মন্তব্য থাকিলে কৰিব কিবা সমালোচনা থাকিলে কৰিব আৰু কিবা প্ৰশ্ন থাকিলে আমাক জনাব আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজক আপোনালোকৰ প্ৰশ্নসমূহৰ উত্তৰ আমি বিশেষজ্ঞৰ যোগেদি দিবলৈ চেষ্টা কৰিম আৰু আপোনালোকৰ সমালোচনাৰ মন্তব্য কৰি থাকিব কাৰণ আপোনালোকৰ সমালোচনাৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি ধন্যবাদ।